আৰু কিছু মুহূৰ্তৰ ভিতৰত এক অপ্তৰ আপোনালোকে চাই থাকিব এতিয়ালৈকে উতলি আছে এই মুহূৰ্তত আপোনালোক সকলোকে আজি এটা নতুন দিনলৈ স্বাগতম জনাইছো আৰু ৰাতিপুৱাৰ পৰা নহয় ন আমাৰ আজি দুদিন ধৰি ন দুদিন ধৰি বৰষুণ সেইটোকে ক'বলৈ লৈছো দুদিন ধৰি মানে ইমান ডাঙৰ বৰষুণ আজি দুদিনৰ পিছত অকণমান ৰ'দ ওলাইছে তাকে অকণমানিজনীয়ে ভাল পায় অকণমান শুইছে আৰু শুনটো বাবলু নাই সিহঁতি তিতাবৰলৈ গৈছে ৰাতিপুৱাই বন্তি চন্তি জ্বলাই ভগৱানক প্ৰাৰ্থনা কৰি দুয়োটা ওলাই গৈছে আহি পোৱা নাই তাৰপিছত আমাৰ এখেতৰ এয়া আমি মুনুৱে মই যিমানেই নাহাৰো লাগে মানে তেওঁ এইটো কাম কৰিবই এতিয়া অৱশ্যে আমি এতিয়ালৈকে সৰা নাই বাৰু এইবোৰ দেই এই ৰ'দটো ওলাইছেহে বৰষুণ দিয়াৰ পাছত তথাপিতো মানে তেওঁ এয়া ডিউটি নিচিনা একদম কৰিবই মানে কাপোৰ কানি অলপ আছে মই উলিয়াই দিওঁ তাকে গোটেই কাপোৰেই কাপোৰ হৈ আছে এইখিনি কাপোৰ মই উলিয়াই দি লওঁ ৰ'দটো দিছে যেতিয়া শুকাব এনেও মানে শুকাইছে হ'লেও ৰ'দত আকৌ নেমেলিলে ভাল নালাগে যে কাপোৰবিলাক আমাৰ ঘৰলৈ দুটি নতুন অতিথি আহিলে দুটি নহয় বাৰু তিনিটি হৈছিলে কিন্তু কি ক'ব এটি মৰি থাকিলে মানে আমি নেদেখিলোঁ কালি ৰাতিপুৱাই পোৱালি দিলে তিনিটি না ইমান মৰম বুজি পায় বেলেগে চুলেটো এতিয়া কামুৰি দিব ন জীৱ জন্তুবোৰ তেনেকুৱাই ঘৰুৱা যেতিয়া গৃহস্থই চুৱে নহয় সিহঁতি ইমানেই বুজি পায় নহয় একো নকৰে ঘৰত থকা ভাগে ওলাই গুচি আহিলোঁ আপোনালোকক ৰ'দ দিছে বুলি দেখুৱাই আহিছোঁ আৰু এয়াই বাৰিষাৰ বতৰ বৰষুণ দিলে আহি পাইছোঁ আৰু তাতে আহিলোঁ বাইকতহে এইখন তেওঁৰ বাইক বাইকখন ৰখাই এতিয়া এফালে এজনে এইফালে কিবাকিবি চাই ফুৰিছে আৰু ইয়াত মই আপোনালোকক এবাৰ এদিন ভিডিঅ'ত কৈছিলোঁ যে খাইচাং বুলি আমাৰ ইয়াত এখন ফাষ্টফুড আছে আৰু সেইখনলৈ মানে আহিছিলোঁ কিন্তু সেইদিনাখন বন্ধ আছিলে আমাৰ কোনটোহঁতে মাজে মাজে নিয়ে থাকে তো এইখনেই হৈছে সেই খাইচাংখন আহিব নঙলামৰা ঘাটতে আছে তোমাৰ ঘৰ কোনখিনিত ভাইটি জাজি আমগুৰি জাজি আমগুৰিৰ পৰা ইয়াত তুমি ক'ৰবাত থাকি লোৱানে অঁ বিল্ডিঙত থাকি লোৱা ন তোমাৰ মানে খানাটো একচুৱেলি ঘৰত নি পেলাই খাইছোঁ আমাৰ শুনটো বাবলো মানে মোৰ ল'ৰাকেইটাই নিয়ে নহয় আজি আমি নিজে আহিলোঁ এতিয়া তোমাৰ হাতেৰে তুমি বনাই দিয়া আমি খাম আৰু অসমীয়া ল'ৰা হিচাপে তুমি যিখিনি কৰিছা আমি গৌৰৱবোধ কৰিছোঁ দেই ভাল লাগে এনেকৈ আগবাঢ়ি যোৱা সদায় এনেকৈ কৰি যোৱা কামখিনি নিজৰ বৰষুণটো দিছে আৰু এতিয়া তো মই আপোনালোকক এইটোকে কওঁ যিটো কাম কৰি আপোনালোকৰ ভাল লাগে সদায় সেইটো কাম কৰক তো ভাইটিয়ে এইটো কাম কৰি ভাল লাগে সেইকাৰণে ভাইটিয়ে এইটো কাম কৰিছে আৰু ৰাইজৰ সহায় পাইছা ইয়াত পাইছা ন হয় গধূলি সময়ত কাষ্টমাৰক হয় গধূলি কাষ্টমাৰক হয় মানে পিছবেলা খোলা তুমি হয় নাই খোলা নাই সাধাৰণতে এনেই পিছবেলাই খোলা হয় ভাল কথা আজি প্ৰথম আহিছোঁ আৰু আহি থাকিম এনেকৈ ঠিক আছে তুমি ৰান্ধি লোৱা দেই মচি মেলি ল'ৰাটোৱে ধুনীয়া কৰি থৈছে এফালে বহি পেলাই খাব পৰা ব্যৱস্থাটোও আছে এতিয়া টেবুল চকীবিলাক বাৰু ঠিক কৰা হোৱা নাই এইবিলাক ওপৰত তুলি ৰাখিছে যিহেতু মুচি থোৱা হৈছে যে এইটোৱে প্লেচটো মই দেখুৱাই দিছোঁ আপোনালোকক নঙলামৰা ঘাট সোণপুৰা ফালৰ পৰা আহিলেও পাব আৰু জয়াতিনিআলিৰ ফালৰ পৰা আহিলেও আপোনালোকে পাব ইয়াতে থেংক ইউ অঁ ঠিক আছে হ'ব আমাৰ দেহামণিজনী সাৰ পাই আছে মই আহিলোঁ নহয় খেলিছা তুমি অঁ তোমাৰ মায়ে আৰু ক'ৰবালৈ ওলাই যাবহে লাগে হেল্ল' মা কিবা এটা লৈ আহিব বুলি ফোন কৰে আৰু কি আনিবলৈ কৈছিলা কোমোৰা আনিছোঁ হাঁহৰ মাংস আনিছোঁ হ'ব নাই ৰাতিলৈ নে এতিয়ালৈ আনিবলৈ কৈছিলা এতিয়ালৈ আনিবলৈ কৈছিলা নি সঁচাকৈ পাপাই কৈছে আকৌ এনেকৈ কৈ পঠিয়াইছিলে মই বোলো জানো সেইবুলি ভাবি থাকোঁতে তুমি মোলৈ ফোন কৰিছা আৰু কিবা এটা লৈ আহিব মই ৰাতিলৈ বুলিহে ভাবিলোঁ এতিয়া কি খাম তেতিয়াহ'লে চেচ শুন মানো চেচ মায়ে আকৌ মোক নক'লে নহয় এতিয়ালৈ বুলি মইনো কি জানো ন এইকেইদিন জলকীয়া নাই একেবাৰে তাজা তাজা ধুনীয়া ধুনীয়া জলকীয়া দেখি লৈ আহিলোঁ আৰু অলপ শাক পাচলি আনিলোঁ আৰু এটা কোমোৰা আনিছোঁ আজি আৰু আনিছোঁ হাঁহৰ মাংস এতিয়া ইয়াত ফ্ৰিজতে ভৰাই থৈ দিওঁ অলপ পিছত পলিথিনৰ পৰা উলিয়াই থ'ম আইজনী তোমাক ঠগিলোঁ বহুত বেছিকৈ ঠগিলোঁ চোৱাহি আকৌ কি আনিছোঁ
ফোনটো বাবলোতো নাই, আপোনালোকক কৈছিলোঁ সিহঁতি আহি পোৱা নাই আৰু সিহঁতি বাহিৰতে খাই আহিব। এতিয়া আমি ঘৰত এয়া তিনিটা টোপোলা আনিছোঁ, মনু, মই, পাপা। এয়া আমি ঘৰত খাম ফ্ৰাইড ৰাইচ, হয়নে? এয়া আমি ঘৰত খাম ফ্ৰাইড ৰাইচ। তুমি কি কোৱা আকৌ, ক'ব পৰা ফ্ৰাইড ৰাইচ হয়? কি ফ্ৰাইড ৰাইচ? সেইটো ক'ব নোৱাৰি, চিকেনো হ'ব পাৰে, ভেজো হ'ব পাৰে। চিকেন ফ্ৰাইড ৰাইচ একেবাৰে শুদ্ধ উত্তৰ। গতিকে এতিয়া আমি খাই লওঁ মজাকে। চুলিখিনি কেতিয়া হেৰি হৈ আছে? চুলি হওক আকৌ, অকমানি লৈ থাকিলে আৰু চুলি এনেকুৱাই হয়, হয় নহয়? মাকবোৰ হয় যেতিয়া, মাক হৈ থাকে তেতিয়া না চুলি চাব, না নিজৰ কাপোৰ চাব, মুঠতে কেৱল কেঁচুৱা চাব। লৈ ল'ম, খালোঁ, বহুত ভাল লাগিলে। সঁচাকৈয়ে খাবলৈ বহুত টেষ্টি হয়, মানে এনেওতো খাই থাকোঁ, সোনটোৱে বাবলি আহিয়ে থাকে। আজি তই নিজে দুইজনে গৈ পেলাই আনিলোঁ, একচুৱেলি বেলেগ কামত গৈছিলোঁ, মুনুৱে আকৌ ফোন কৰি দিলে নহয়, সেইটো কাৰণে আনিব লগা হ'ল। তাই বোলে ভোক লাগিছে, ৰাতিপুৱা খাই মেলি মামা নোসোমাইছে মুখত। মই দোকানখন দেই, এতিয়া মানে ওচৰৰ দোকানখনলৈ যাওঁ, অকণমান কাম এটা আছে, অকণমান কাম মানে কৰি দিছোঁ আপোনালোকক আৰু। পইচা পাতি সদায় নাথাকে ন, কেতিয়াবা মানুহৰ তেনেকুৱা অভাৱ অনাটন কিবা কিবি হয় আৰু। সদায় পইচা নাথাকে যে পইচা নথকা সময়ত কিবা কিবি বাকী লৈ আহোঁ না, তো চকম খনখন মাৰি দিয়ে আছে, সেই বাকীটো লৈ আনি থাকোঁ যে তাকে আজি বাকী পইচাকেইটা দি থৈ আহোঁ। আপুনি আপুনি কৈছে অঁ, জ্যোতি সংগীত, ৰাভা সংগীত যি আছে চব গাই দিছে। কেতিয়া দোকান পৰা আহি লওঁ দেই। মানুহৰ জীৱনবোৰ কি হয় এনেকুৱাই, মানে এই আছে এই নাই, এই স্থাৱৰ অস্থাৱৰ সম্পত্তিক লৈ পেলাই মানুহে বহুত বেছি অহংকাৰো কৰিব নালাগে। আৰু মানে কি হয়, লেনদেন সদায় ভাল কৰি ৰাখিলে মানুহে কেতিয়াও বিপদত নপৰে। সদায় পইচা পাতি হিচাপটো যে একদম ক্লিয়াৰ থাকিব লাগে, আৰু মানুহ কেতিয়া চিনি পাব গম পাই নাই বিপদত আৰু পইচা পাতি লেনদেনৰ সময়ত। আমাৰ ঘৰত আজি ভাল আড্ডা চলিলে, বহুত হাঁহিলোঁ দেই, বহুত ফূৰ্তি কৰিলোঁ, কিবা কিবি কথা ওলালে। আমাৰ দেউৰৰ ছোৱালীজনীৰ ল'ৰাটো আৰু জাজনীও আহিছিলে, তাই গুচি গ'ল, ইহঁতিকেইটা আছে, এতিয়াও আছে, বহুত বেছি জমালোঁ। আৰু আমাৰ ফালৰ পৰা, আমাৰ চেনেলৰ ফালৰ পৰা নয়নজ্যোতি আৰু শান্তা শৰ্মালৈ বহুত বহুত শুভকামনা জনাইছোঁ। তেওঁলোকে আমাৰ থলুৱা হাঁহ আৰু কোমোৰাৰ আঞ্জাখন যে তেওঁলোকে ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকালে, সঁচাকৈ বহুত বেছি গৌৰৱবোধ কৰিছোঁ। আৰু আজি আমাৰ ঘৰতো আমি লৈছোঁ হাঁহ আৰু কোমোৰা। কোমোৰাটো কটা নাই, এতিয়া কাটিম। এফালে পিঁয়াজ চাৰিটা গুচাই থৈছোঁ, এতিয়া মই কাটি ল'লোঁ এফালে কোমোৰা আৰু আলু, আৰু এফালে মাংসৰ ওচৰত দেখিছে আপোনালোকে আৰু এয়া পিঁয়াজখিনি লৈছিলোঁ যে, সেয়াও মই চাৰিটা পিঁয়াজ কাটি ল'লোঁ। আৰু এফালে তেজপাত, এয়া শুকান জলকীয়া, এয়া আদা নহৰু, আৰু এইটো হৈছে ছানৰাইজ মছলা, আৰু অলপমান কাশ্মীৰী পাউডাৰ দিম মই। এইটো নুপুৰে, অকণমান কালাৰটোহে হয়, অকণ অকণ জ্বলা আছে বাৰু, একেবাৰে নথকা নহয়। আৰু মছলা যে মই নিদিওঁ মোৰ ব্লগ চাই থকাসকলে জানে, খুব কম পৰিমাণৰ মছলা মই ব্যৱহাৰ কৰিম, যিহেতু হাঁহৰ মাংস, হাঁহৰ মাংস আৰু ছাগলী মাংসতে মই যি অলপমান মছলা দিওঁ। লোহাৰ কেৰাহীত বনালে বোলে মাংস বহুত টেষ্ট হয়। লোহাৰ কেৰাহী, আৰু হাঁহৰ মাংসত পিঁয়াজ সদায় সৰহকৈ দিব লাগে, বৰ টেষ্ট হয় তেতিয়া। মাংস উতলি আছে, এতিয়াও অফ কৰা নাই। আপোনালোকে জনাব যে ইয়াৰ কালাৰটো কেনেকুৱা হৈছে। আজি আমাৰ ঘৰত হাঁহ আৰু কোমোৰাৰ এটা মজা খানা। আৰু এই আপোনালোকে হাঁহৰ মাংসৰ ৰেচিপি আপোনালোকে দেখিবলৈ পাইছে, কোমোৰা আৰু হাঁহৰ মাংস এতিয়াও অফ কৰা হোৱা নাই, আৰু কিছু মুহূৰ্তৰ ভিতৰতে অফ কৰা হ'ব, আপোনালোকে চাই থাকিব। এতিয়ালৈকে উতলি আছে, এই মুহূৰ্তত অফ কৰা হোৱা নাই, আৰু আপোনাৰ ৰাতিপুৱা ৰখা হৈছে, আপোনালোকে চাই থাকিব। যিকোনো মুহূৰ্তত অফ কৰি দিয়া হ'ব পাৰে এই জুই, যিকোনো মুহূৰ্তত এয়া অফ কৰা হৈ গ'ল, অফ কৰা হৈ গ'ল, আৰু দেখিবলৈ হৈছে হাঁহৰ মাংস ৰেডি। কিমান হাৰামি কৰি থাকে দেখিছেনে, কিমান হাৰামি নয়নজ্যোতিহঁতে এইবিলাক ৰান্ধিয়ে, মানে হাঁহ আৰু কোমোৰা ৰান্ধি পেলাই মাষ্টাৰ চেফত পুৰস্কাৰ পাইছে, আৰু মানে অসমৰ নাম উজ্বলাইছে। গতিকে আজি আমি সেই খানাই খাম, মানে অৱশ্যে তেওঁলোকে ৰন্ধাৰ নিচিনা নহ'ব পাৰে, সেইটো গেৰাণ্টি দিব নোৱাৰোঁ যে তেনেকুৱাই হৈছে, সকলোৰে ৰন্ধাবোৰবিলাক বেলেগ বেলেগ হয়। অভিনন্দন, সেইটোৱে কথা, অভিনন্দন দিছোঁ, আৰু এনেকৈ জিলিকি থাকক, সেয়াই।
আৰু আপোনালোকে দেখিবলৈ পাইছে ইতিমধ্যে অফ কৰা হৈ গৈছে। আমাৰ অকণমানিজনী শুইছে, এইফালে মই এতিয়া লৈ আহিছোঁ, মুনুৱে বাচন বৰ্তনকেইটা ধুইছে, মানে এজনীয়ে ল'লে এজনীয়ে কিবা এটা কৰিব লাগে। আৰু এনেকুৱা হৈছে মানে তাই শুৱে কিন্তু মাক লগত শুই থাকিব লাগে, ইমানেই গম পোৱা হ'ল নহয়। হাঁহিয়েই জীৱন, সদায় হাঁহি থাকক, হাঁহি থকা মানুহৰ বুলি দুখ নাথাকে, গতিকে সৰু সৰু দুখবোৰক দুখ বুলি নাভাবি সদায় হাঁহিৰে জীৱনটো আগুৱাই নিয়ক, সকলো ভালে থাকক, সকলো কুশলে থাকক। আৰু আপোনালোক সকলোলৈকে পুনৰবাৰ মৰম জনাইছোঁ, যিসকলে মোৰ ভিডিঅ'টো আগৰ পৰা চাই আছে বহুত বহুত ধন্যবাদ, যিসকলে নতুনকৈ আহিছে সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু চোৱাৰ শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিছে, কমেণ্ট এটা কৰিব, লাইক এটা কৰিব। আৰু আজিলৈ সামৰিছোঁ, পুনৰ এটা নতুন ব্লগত লগ পাম, বাই বাই, জয় আই অসম।